রাজপথত অনায়াসে স্কেটিং। অসমৰ রাজপথত স্কেটিং কৰি দৰঙৰ খাৰুপেটিয়াত চৰ্চিত হৈ পৰিছে এইজন যুৱক। যুৱকজনৰ নাম আসাদুল্লাহ ফাৰুকী। কেতিয়াবা যদি খাৰুপেটিয়া কলেজৰ পৰা নেপালী বজাৰ পথত, আন কেতিয়াবা ফকিরপাড়াৰ পৰা নেপালী বজাৰ পথত স্কেটিং কৰা দেখা গৈছে আসাদুল্লাহ ফাৰুকীক। দৰঙৰ খাৰুপেটিয়াৰ খেতাসৰ গাঁৱৰ নিবাসী আসাদুল্লাহ ফাৰুকীয়ে হায়দৰাবাদত শিক্ষা গ্ৰহণ কৰাৰ লগতে স্কেটিঙৰ প্ৰশিক্ষণ লৈ দৰঙৰ ৰাজপথত কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ নিজৰ খেল পৰিৱেশন কৰি গৈছে। সাধাৰণতে অসমৰ বাটপথৰ অৱস্থা ইমান বেয়া যে বহু ঠাইত স্কেটিং কৰা দূৰৈৰ কথা, গাড়ী মটৰ চলাবলৈকে সহজ নহয়। কিন্তু শেহতীয়াকৈ চৰকাৰে নতুন নতুন পথ নিৰ্মাণ কৰাত ৰাজপথত স্কেটিং কৰিবলৈ ফাৰুকীয়ে হেনো কোনো অসুবিধা পোৱা নাই। আগৰ পৰা চলাব জানোতো, মানে চলাব পৰা নাই, কাৰণ হ'ল রাস্তাটো এতিয়া ভাল হওয়ার কারণে তো চলে আছে। নতুন নতুন রাস্তা হয়ে আছে, সেই কারণে ইফালে ইফালে যাব আর মানে ইয়ারপর মানে খাৰুপেটিয়াৰ পৰা ওদালগুৰিলৈ গৈছো, হব 20 কিলোমিটার হব আর এটা একটা মানে মানে এইটো একটা এক্সারসাইজ হয়, একো ভয় নালাগে আর ভাল লাগে, আরাম লাগে, এক্সিডেন্ট হয় না, যে গাড়ি চলে এনেকুয়া আমাদের চলাব পাৰিম, পটককে ব্রেক করবো, সেই কারণে মানে ব্রেক লগোৱা নাই, কারণ আমার প্রফেশনাল স্কেটিং, সেই কারণে আমার ব্রেক আছে, ব্রেক খুলি থলো, ব্রেক নালাগে। ফাৰুকীৰ স্কেটিং চাই কোনোবাই ৰ লাগি চায়, কোনোবাই প্ৰশংসা কৰে। লক্ষণীয়ভাৱে অসমত এতিয়াও এনেধৰণৰ খেলে জনপ্ৰিয়তা পোৱা নাই, সেইবাবে ফাৰুকীৰ এই প্ৰদৰ্শন স্থানীয় অঞ্চলত হৈ পৰিছে আকৰ্ষণৰ কাৰণ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।